যদি মোৰ ভিডিঅ' চাই ভাল লাগিছে তেন্তে ৰেড কালাৰ ছাবস্ক্ৰাইব বাটনটো ক্লিক কৰিব আৰু লগতে চাইডত থকা বেল আইকনটো ক্লিক কৰিব যাতে মই আপলোড কৰা ভিডিঅ'ৰ নটিফিকেশ্যনবোৰ তোমালোকে সোনকালে পোৱা আৰু সময়মতে যাতে মোৰ ভিডিঅ'বোৰ চাব পাৰা। Hi friends, hi everyone. I am Kalyan and you are watching PK Assam Tech with Kalyan. আজি তোমালোকৰ লগত এটা এপছ লৈ আহিছোঁ, তোমালোকৰ লগত শ্বেয়াৰ কৰিবলৈ যে এটা এপছ লৈ আহিছোঁ। এপছটো ইউজ কৰি মোৰ যথেষ্ট ভাল লাগিল আৰু আশা কৰোঁ তোমালোকে ইউজ কৰি যথেষ্ট ভাল পাবা। ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে কওঁ যে যদি মোৰ ভিডিঅ'বোৰ চাই ভাল লাগিছে তেন্তে প্লিজ ছাবস্ক্ৰাইব কৰিব নাপাহৰিবা মোৰ চেনেলটো, আৰু যদি মোৰ ভিডিঅ'বোৰ চাই ভাল লাগিছে তেন্তে লাইক কমেণ্ট কৰি দিবা। চ' ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। চ' তোমালোকে দেখিছা যে মোৰ ডেস্কটপৰ এডাল কাৰ্জাৰ নিচিনা এটা বস্তু এটা মানে মুভিং হৈ আছে। জেনেৰেলি আমি যিবিলাক লেপটপ বা কম্পিউটাৰ যেনেকৈ আমি মোবাইল মাউচ ইউজ কৰোঁ, মানে মাউচ ইউজ কৰিলে যেনেকৈ আমাৰ কাৰ্জাৰ ইউজ কৰোঁ, চ' এই মোবাইলটো তেনেকুৱা মানে মোবাইলতো এই বস্তু ইউজ কৰিব পাৰি। চ' এই বস্তুটো এই এপছটো বা এই কাৰ্জাৰটো ইউজ কৰি আমি কেইটামান কামত আমাৰ হেল্প হয়। যেনেকৈ ধৰি লোৱা আমাৰ কেতিয়াবা মোবাইলটো পৰি গ'ল বা ডিছপ্লেখন আমাৰ বেয়া হৈ গ'ল। ডিছপ্লেখন বেয়া হৈ যোৱা অৱস্থাটো আমি সম্পূৰ্ণ বেয়া হৈ যোৱা নাই, ধৰি লোৱা ক'ৰবাত আমাৰ মানে টাচ কৰিলে ডিছপ্লেখন কাম নকৰা হ'ল, তেনে সময়ত আমি এই এপছটো ইউজ কৰি মোবাইলটো ধুনীয়াকৈ চলাই থাকিব পাৰোঁ। চ' আৰু এটা এডভান্টেজ হৈছে যে আজিকালি মানে ৰিচেণ্টলি যিবোৰ মোবাইল আহিছে সদায় ডিছপ্লেবোৰ ডাঙৰ হৈ আহিছে। চ' টাচপেডটো ডাঙৰ হৈ আহিছে, সেইটো কাৰণে আমাৰ ইউজ কৰিবৰ কাৰণে আমাৰ এখনতে ইউজ কৰিবলৈ অসুবিধা হয়। চ' এতিয়া 6.2 মোবাইলটো আমি এখনতে 6.2 যিটো মোবাইলৰ ৰেঞ্চি হয় সেইটো আমি ইউজ কৰিবলৈ আমাৰ অসুবিধা হয়। চ' তেনে সময়ত আমি এই এপছটো ইউজ কৰিলে আমি যথেষ্ট হেল্পফুল হ'ব বুলি ভাবোঁ। চ' আমাৰ এই এপছটোৰ নাম হৈছে ৰিচেবিলিটি কাৰ্জাৰ। ডিছক্ৰিপশ্যনত ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনত ইয়াৰ লিংকটো দিয়া আছে, তাৰ পৰা তোমালোকে এইটো ডাউনলোড কৰিব পাৰিবা। চ' এপছটো ইনষ্টল কৰাৰ পাছত এপছটোত কি কৰিবা, অ'পেন কৰাৰ লগে লগে তোমাক এনেকৈ ছুৱাইপ ফিট বুলি দিব, আৰু ইয়াৰ আগতে তোমাক এটা সুধিব যে এক্সেচিবিলিটি যিটো আমাৰ অফ থাকে সেইটো অন কৰিব সুধিব, সেইটো তুমি অন কৰি দিবা। অন কৰাৰ পাছত তোমাক এনেকৈ তিনিটা অপশ্যন দিয়া থাকিব। প্ৰথমটো যে চাইজটো তুমি কিমান ডাঙৰকৈ লাগে তুমি সেইটো নিজেই কৰি ল'ব পাৰা। আৰু নেক্সটটো হৈছে তোমাৰ ফেডেড লেফ্ট আৰু ৰাইট কোনটো ছাইডত লাগে। মই বৰ্তমান দুইটা ছাইড অন কৰি থৈছোঁ। চ' দুইটা ছাইডে মানে লৈ লৈছোঁ, তোমালোকে বুজিবলৈ সুবিধা হ'ব। চ' অ'পেন কৰাৰ লগে লগে তাৰ পৰা আমি এই দুইটা ছাইডত যিকোনো এটাত আমি লেফ্ট বা ৰাইটত ক্লিক কৰাৰ লগে লগে আমাৰ কাৰ্জাৰটো ওলাই আহিব। তেতিয়া ইয়াৰ পিছত আমি যিকোনো মানে যেনেকৈ হওক লাগে আমি এইটো অ'পেন কৰিব পাৰোঁ। চ' অ'পেন কৰিবৰ কাৰণে মই এতিয়া জাষ্ট কিবা এটা তোমালোকক অ'পেন কৰি দেখাওঁ কেনেকৈ কাম কৰিব। জাষ্ট ধৰি লোৱা মই মিউজিকটো অ'পেন কৰিব বিচাৰিছোঁ। জাষ্ট মিউজিকটোৰ ওচৰলৈ নি জাষ্ট ইয়াত মই মিউজিকত ক্লিক কৰি দিলেই হ'ল, ইয়াত মিউজিকটো অ'পেন হৈ যাব। দেখিছা মিউজিকটো অ'পেন হৈ গ'ল। আমি এলবামত যাব পাৰোঁ, য'তে হ'লেও আমি যেনেকৈ ক্লিক কৰোঁ তেনেকৈ কাম কৰিব। আমি টাচপেডত যেনেকৈ আমাৰ মোবাইলটো জেনেৰেলি ভাল হৈ থাকিলে যেনেকৈ কাম কৰোঁ আমি তেনেকৈ তাৰপিছতো ইয়াৰ সহায়ত আমি তেনেকৈ কাম কৰিব পাৰিম। ধৰি লওক মই ভিডমেটটো অ'পেন কৰিব লাগে, ভিডমেটটো আমি এবাৰ অ'পেন কৰিব পাৰোঁ। চ' এপছটো ইউজ কৰি মই যথেষ্টখিনি ভাল পালোঁ। চ' সেইটো কাৰণে মই তোমালোকৰ লগত ইউজ কৰিলোঁ। অৱশ্যে মোবাইলৰ নেটটো অফ হৈ আছে, সেইটো কাৰণে তোমালোকক এইটো শ্ব' কৰা নাই। দেখিছা যেনেকৈ আমি কম্পিউটাৰত যেনেকৈ মাউচ ইউজ কৰোঁ তেনেকৈ আমি মোবাইলটো এনেকৈ মাউচ ইউজ কৰিব পাৰোঁ। চ' আশা কৰোঁ তোমালোকে ভিডিঅ'টো চাই ভাল লাগিলে, আৰু যদি ভিডিঅ'টো চাই ভাল লাগিছে তেন্তে যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'বা, আৰু যদি ভাল লাগিছে তেন্তে লাইক কমেণ্ট কৰি দিবা। এণ্ড আশা কৰোঁ তোমালোকে ভিডিঅ'টো চাই ভাল পালা, আৰু থেংক ইউ ফৰ ৱাচিং দিছ ভিডিঅ'।